আছে দ্রুত সংবাদ মই জয়ন্ত মাধব গোস্বামী ষষ্ঠ আৰু সপ্তম পৰ্যায়ৰ নিৰ্বাচনক লৈ মাৰাথন প্ৰচাৰ প্ৰতিটো ৰাজনৈতিক দলৰ আজি পঞ্জাৱত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰ্বাচনী প্ৰচাৰ পাটিয়ালাৰ প্ৰধানমন্ত্ৰীৰ প্ৰথমখন প্ৰচাৰ সভা কাইলৈ পঞ্জাৱত বৃহৎ জনসভা সম্বোধন কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে বহিৰাজ্যত অসমৰ মুখ্যমন্ত্ৰীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ আজি ওড়িশাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চাৰিখনকৈ নিৰ্বাচনী ৰেলী দেওগড় বৰবিল চৌৰদাৰ আৰু বৰম্বা সমষ্টিত চলাব প্ৰচাৰ 25 মে'ত দেশত অনুষ্ঠিত হ'ব ষষ্ঠ পৰ্যায়ৰ ভোটগ্ৰহণ আজি বিয়লি অন্ত পৰিব ষষ্ঠ পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ 25 মে'ত দেশৰ 6 ৰাজ্য আৰু 2খন কেন্দ্ৰীয় শাসিত অঞ্চলত 58টা সমষ্টিত হ'ব ভোটগ্ৰহণ ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচনত মুঠ 889জন প্ৰাৰ্থীয়ে আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা মহানগৰীৰ বৰাক গাঁৱত দ্ৰুতবেগী বাহনৰ খুন্দাত থিতাতে মৃত্যু পথচাৰী স্থানীয় লোকৰ তৎপৰতাত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে বাহনৰ চালকক মঙলবাৰী নিশা একেটা পথতে তীব্ৰবেগী গাড়ীয়ে প্ৰাণ কাঢ়ি নিছিল এগৰাকী যুৱতীৰ সংকটজনক অৱস্থাত মৃত্যুৰে যুঁজিছে আন এগৰাকী যুৱতীয়ে পুনেৰ পৰ্চেকাণ্ডৰ নতুন মূল নাবালক অভিযুক্তৰ জামিন বাতিল 5 জুনলৈ অভিযুক্ত থাকিব লাগিব শিশু নিৰীক্ষণ গৃহত মহাৰাষ্ট্ৰৰ উপ মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাড়নবীছৰ আৰ্জিত অনুমোদন জুভেনাই আদালতৰ মহিলা চিকিৎসকক যৌন নিৰ্যাতন চলাই বিপদত গোলাঘাট কাৰাগাৰৰ অধীক্ষক মহিলা চিকিৎসকৰ গোচৰৰ পাছতে অধীক্ষক হিতেশ চৌধুৰীক গ্ৰেপ্তাৰ মহিলা চিকিৎসকৰ অভিযোগ খণ্ডন হিতেশ কলিতাৰ পত্নীৰ বেংগালুৰুৰ স্পাইচ ফিনটেক কেছ সম্ভালিব নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংক দুয়োপক্ষৰ মাজত সম্পন্ন বুজাবুজিৰ চুক্তি নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংকৰ নামতে চলি থাকিব বেংকটোৰ কাম কাজ ব্যৱসায়িক দিশত বিপদত আছে অসম গ্ৰামীণ বিকাশ বেংক উজ্জীৱন ফাইনেন্স বাংলাদেশৰ সাংসদক ভাৰতত নৃশংস হত্যা কলকাতাত নিউ টাউনত ফ্লেটত উদ্ধাৰ 9 দিনে নিৰুদ্দেগ হৈ থকা বাংলাদেশী সাংসদৰ খণ্ড বিখণ্ড মৃতদেহ চিকিৎসাৰ বাবে কলকাতালৈ আহি নিৰুদ্দেগ হৈছিল বাংলাদেশৰ সাংসদ আনোৱাৰুল আজিম আই পি এলৰ এলিমিনেটৰত ৰাজস্থান ৰয়েলছৰ জয়লাভ আই পি এলৰ পৰা বাহিৰ হ'ল ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰু ৰাজস্থানৰ হৈ যশস্বী জয়ছৱাল আৰু অসম সন্তান ৰিয়ান পৰাগৰ বিস্ফোৰক ইনিংছ 17 নম্বৰৰ বাবে খিতাপ দখলত ব্যৰ্থ ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰু 10 লাখ লোকৰ উপস্থিতিৰে সম্পন্ন ইৰাণৰ ৰাষ্ট্ৰপতিৰ শেষকৃত্য অনুষ্ঠান অশ্ৰুসিক্ত নয়নেৰে গুণমুগ্ধ শেষ বিদায় জনালে প্ৰিয় নেতাক ইৰাণৰ ৰাষ্ট্ৰপতিৰ বিদেশ মন্ত্ৰীৰ অন্ত্যেষ্টিক্ৰিয়াত চামিল হ'ল ভাৰতৰ উপ ৰাষ্ট্ৰপতি জগদীপ ধনখড় ৰাজ্যত ক্ৰমাৎ বৃদ্ধি পাইছে পাৰাস্তম্ভ উৎকট গৰমৰ বাবে ৰাজ্যৰ কেইবাখনো জিলাত সলনি কৰা হৈছে বিদ্যালয়ৰ সময়সূচী যোৰহাট মাজুলীত সলনি কৰা হৈছে বিদ্যালয়ৰ পাঠদানৰ সময় প্ৰচণ্ড গৰমৰ বাবে পুৱা 8 বজাৰ পৰা আৰম্ভ হ'ব পাঠদান আজি দিনটোত গুৱাহাটীত সৰ্বাধিক তাপমাত্ৰা 37 ডিগ্ৰী চেলছিয়াছ স্পৰ্শ কৰাৰ লগতে শনিবাৰলৈ গুৱাহাটীত পাৰাস্তম্ভ উৰ্ধগামী হোৱাৰ সম্ভাৱনা শনিবাৰে পাৰাস্তম্ভ 39 ডিগ্ৰী চেলছিয়াছলৈ স্পৰ্শ কৰাৰ আশংকা গুৱাহাটীৰ লগতে ৰাজ্যৰ প্ৰায় প্ৰতিখন জিলাতে বৃদ্ধি পাইছে তাপমাত্ৰা ৰাজ্যত প্ৰাক প্ৰাথমিকত পুৱা 8 বজাৰ পৰা 12:30 বজালৈ পাঠদানৰ নিৰ্দেশ মধ্য প্ৰাথমিক বিদ্যালয়ৰ 8 বজাৰ পৰা 1 বজালৈ পাঠদান কৰিব উচ্চ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ 1.5 বজালৈ হ'ব পাঠদান মাজুলী আৰু যোৰহাটত 27 মে'ৰ পৰা কাৰ্যকৰী হোৱাকৈ এই নিৰ্দেশনা ওদালগুৰি 2 নম্বৰ কচুবিল ভুটীয়াচাং হাতীগড় আদি অঞ্চলত নিশা হ'লেই চলে হাতীৰ উপদ্ৰৱ বুধবাৰী নিশা সঞ্জয় বড়ো নামৰ লোকজনে প্ৰায় 2.5 বিঘা মাটি ৰঙালাও খেতি খাই লণ্ডভণ্ড কৰে হাতীৰ বাবে 2-3 লাখ টকাৰ ৰঙালাওৰ লোকচানৰ সন্মুখীন হয় লোকজন পুৱাই গোলাঘাটৰ পাচলি বজাৰত মৃতদেহ উদ্ধাৰ মৃতদেহটো গোপাল ছেত্ৰী নামৰ এজন লোকৰ মৃত গোপাল ছেত্ৰী পেছাত ৰং মিস্ত্ৰী বুধবাৰী দিনৰ 11 মান বজাৰ পৰাই নিৰুদ্দেগ হৈ আছিল গোপাল ছেত্ৰী শিক্ষক অবিহনে চলি আছে অসমৰ এখন বিদ্যালয় বাগিচা অঞ্চলৰ বিদ্যালয়ত শিক্ষকৰ সলনি চকীদাৰেই ছাত্ৰ ছাত্ৰীয়ে কৰিছে পাঠদান মৰিয়নীৰ কাকজান চাহ বাগিচাত এই ঘটনা শিক্ষকৰ অভাৱৰ বাবে বিদ্যালয়খনত চকীদাৰে পাঠদান কৰিবলগীয়া হৈছে ছাত্ৰ ছাত্ৰীসকলক শালি খেতিৰ কঠীয়া সিঁচাৰ ভৰপক সময়ত পথাৰত নাই পানী বৰষুণৰ অভাৱত গহপুৰৰ কৃষকে কঠীয়া সিঁচিব পৰা নাই গহপুৰৰ বাকৰি দলনিত এটুপি পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে কৃষকে News18ৰ বাতৰি পিছতে কলিয়াবৰৰ বাগৰিৰ 1 নম্বৰ ৱাৰ্ডৰ ঘাট মাউৰা 2 কণমানি আৰু আইতাৰ কাষত উপস্থিত হ'ল সুহৃদয়বান লোক কলিয়াবৰৰ কেইজনমান ব্যৱসায়ীৰ লগতে কলিয়াবৰ প্ৰেছ ক্লাবৰ সদস্য পৰিয়ালটোলৈ আগবঢ়ালে খাদ্য সামগ্ৰীকে ধৰি অত্যাৱশ্যকীয় সা সামগ্ৰী আনহাতে পৰিয়ালটো কোনোৱে যদি নগদ ধন দিলে আন কোনোৱে আগবঢ়ালে বিভিন্ন খাদ্য সামগ্ৰী পৰিয়ালটোৰ জৰাজীৰ্ণ ঘৰ মেৰামতি কৰি দিয়াৰ দায়িত্ব ল'লে কলিয়াবৰৰ এগৰাকী উদ্যোগীয়ে উৰুক্ষা পজা আইতাকৰ সৈতে নিথৰুৱা 2 কণমানিৰ জীৱন সংগ্ৰামৰ কাহিনী News18ত সম্প্ৰচাৰ হৈছে
জরাজীর্ণ ঘরটুত এসাঁজ খাই এসাঁজ লঘনে থাকি শিক্ষার পোহর বিলার চেষ্টা করেছিল আইতাকে। জরাজীর্ণ ঘরটুত শুবলে নাই বিছনা, বরষুণ আহিলে ফুটা টিনেরে ভিতরত পড়ে পানি। মঙ্গলবারে নিউজ এইটিনত এই বাতরি সম্প্রচার হওয়ার পিছতে পরিয়ালে আহিল সহায়ের হাত। নিউজ এইটিনত ধারাবাহিক বাতরির প্রভাব, বারিষা অহার আগে আগে নলা নর্দমা সমূহের কাম সম্পূর্ণ করবলে আড়ুই মাহর ডেডলাইন বাঁধি দিলে জিএমসির মেয়র মৃগেন শরণিয়ায়। গুয়াহাটির বিভিন্ন ঠাই নলা সময় এটা পানিরে ভরি পড়েছে, যার কৃত্রিম বানর আশঙ্কা মহানগরবাসী। এজাক বরষুণ আহিলে কৃত্রিম বানত ডুব যায় অনিলনগর, নবীনগর, চানমারি, শিলপুখুরী, বামুনী মৈদাম আদি বহু অঞ্চল। লগতে নতুনকৈ নির্মাণ কার্য চলি থাকা রিজার্ভ ব্যাঙ্কর নুনমাটি সংযোগী উড়ন সেতুর পথর অধিকাংশ অংশ আবদ্ধ হয়ে পড়েছে, যে বাতরি ধারাবাহিকভাবে সম্প্রচার হয়েছে নিউজ এইটিনত। উৎকট গরমে দহিছে রাজ্যবাসী, গরমের তাপমাত্রা বৃদ্ধির বাবে বিদ্যালয়ে তিনবারকৈ পানি খাবলৈ নির্দেশ দিয়া হয়েছে ছাত্রছাত্রীসকলক। কামরূপ মেট্রোর শিক্ষা বিভাগের এই নির্দেশনা, লগতে প্রার্থনা সভা, শ্রেণীকোঠা বা বারান্দাত করারও নির্দেশ শিক্ষা বিভাগের। প্রচণ্ড গরমের বাবে যোরহাটত বিদ্যালয়ের পাঠদানের সময়ের সাল সলনি, পুয়া 8 বজার প্রতিখন বিদ্যালয়ত আরম্ভ হব পাঠদান। উচ্চ আর উচ্চতর মাধ্যমিক বিদ্যালয়ত পাঠদান পুয়া 8 বজার দেড় বজালে চলিব, 1 জুনের কার্যকরী হওয়াক এই নির্দেশনা। নগাঁর মরিকলঙত চাঞ্চল্যকর অপহরণ কাণ্ড, পাঞ্জাবর বীরজু সিংয়ে অপহরণ করে নিলে জ্যোতি সিং নামের এগারী যুবতীক। উল্লেখযোগ্য যে পিতৃ বিজেন্দ্র সিংয়ের সঙ্গে আয়ুর্বেদিক ঔষধ বেচবলে নগাঁলে আসছিল জ্যোতি সিং। মঙ্গলবারী নিশা প্রায় 2 বজাত মরিকলং শিশু উদ্যানের সমীপরপরা অপহরণ করে লই যায় জ্যোতিক। এখন বলেরো বাহনত অহা পাঁচজনিয়া গুন্ডার দলে সংঘটিত করলে অপহরণ কাণ্ড। দলটোত আছিল এগারী মহিলাও। ইয়ার পূর্বে পাঞ্জাবত জ্যোতিক অপহরণের চেষ্টা চলাইছিল বীরজু সিংয়ে। অবশেষত বটদ্রবার বুলডোজার কাণ্ডর ক্ষতিগ্রস্ত ক্ষতিপূরণ দিলে সরকারে। উচ্চ ন্যায়ালয়ক শপথনামা যোগে এই কথা অবগত করলে রাজ্য সরকারে। ছটা পরিয়ালক ক্ষতিপূরণ প্রদানের তথ্য দাখিল আদালতত। পকীঘর থাকা পরিয়ালকেইটাক 12 লাখ টাকাকৈ আর কেঁচা ঘর থাকা পরিয়ালক 2.5 লাখ টাকাকৈ প্রদান। বটদ্রবার বুলডোজার কাণ্ডর দোষী আরক্ষী বিষয়ের বিরুদ্ধে গ্রহণ করা ব্যবস্থা সন্দর্ভত ন্যায়ালয়ের প্রশ্ন। আদালতে রাজ্য সরকারক এই ঘটনার দোষী বিষয়ের বিরুদ্ধে ব্যবস্থা লবলৈ নির্দেশ দিছে। তদন্ত করেছে যদিও সরকারে বর্তমানলৈ দোষী বিষয়ের উপর কোনো ব্যবস্থা গ্রহণ করা নাই। মিছামারির বাঁহ বেড়াত সুদখুরের হারা শাস্তি সহিব নারী এজন ব্যক্তিয়ে বাঁচি ললে চরম পথ। হিমাংশু দত্ত নামের সুদখুরের সুদের বাবদ 53,000 টাকা লৈছিল উৎপল সিংহ রায় নামের লোকজনে। বুধবারে পুয়তি নিশা রহস্যজনক অবস্থাত নিজ ঘরতে উদ্ধার হল উৎপল সিংহ রায়ের মৃতদেহ। মিছামারী আরক্ষীয়ে উদ্ধার করে মৃতদেহ। বিগত 15 দিন ধরে উৎপল সিংহ রায়ের সুদের ধন বিচারি অধিক ভাবুকি প্রদান করেছিল সুদখোর হিমাংশু দত্ত। 21 মেত ধন দিয়ার ডেডলাইন বাঁধি দিয়েছিল সুদখোর হিমাংশু দত্তই। সুদর ধন নিবলে আহি রাইজর ওষুধ পড়ল সুদখোর হিমাংশু দত্ত। রাইজে হাতে লোটে করায়ত্ত করে কটালে আরক্ষী। করিমগঞ্জের জুনি টিলার অসম আরক্ষীর ছাউনীত চাঞ্চল্যকর ঘটনা। আরক্ষীর ছাউনীত ডিঙি কটা অবস্থাত অতি সংকটজনক অবস্থাত উদ্ধার এজন আরক্ষী জওয়ান। মঙ্গলবারী নিশা তেজেরে লুতুরি পুতুরি হয়ে থাকা অবস্থাত জগৎজ্যোতি দে নামর জওয়ানজনক উদ্ধার। রহস্যজনক অবস্থাত উদ্ধার হওয়া জওয়ানজনক অন্য জওয়ানসকলে এসএমসিএইচত ভর্তি করায়। করিমগঞ্জত 1 কোটি টাকা ড্রাগস জব্দ। কালিগঞ্জের দেউয়া কুচিত হেরোইন সহ গ্রেপ্তার এজন সরবরাহকারী। ধৃত সরবরাহকারীটো কালিগঞ্জের সূর্য দাস গাঁওয়ার আব্দুল মতিন। 25টা সাবোনের বাকসত কঢ়িয়ায় আনিছিল 300 গ্রাম হেরোইন। বাক্সাত 14 দিনীয়া সন্ধান নাই এগারী যুবতীর। 8 মেত কম্পিউটারের প্রশিক্ষণ লবলে যারে সন্ধানহীন বাক্সার দীঘলডঙার সানিয়া মুসাহারি নামের যুবতীগী। সানিয়াক হীরকজ্যোতি বড়ো নামের যুবকজনে প্রেমর চলনারে নারী সরবরাহকারীর হাতত বিক্রি করার সন্দেহ পরিয়ালর। গোয়ালপাড়া ধূপ ধরাত শিশু হত্যাকারী গ্রেপ্তার। আরক্ষীয়ে গ্রেপ্তার করেছে হাইদুল আলী নামের শিশু হত্যাকারী। সোমবারে শিশুটির পরিয়ালে থানাত দাখিল করেছিল এজাহার। এজাহারের ভিত্তিতে হাইদুল আলীক গ্রেপ্তার করে আরক্ষীয়ে। ধূপধরা সাপ্তাহিক বাজারের গ্রেপ্তার শহীদুল আলীক। বর্ঝার বিমানবন্দরের সমীপর বঙরার ডাঙর কৈতা সিন্ধিত অচিনাক্ত মৃতদেহ উদ্ধার। পথর দাঁতিত উদ্ধার হওয়া মৃতদেহের পরিচয় বর্ণমানলকে উদ্ধার হওয়া নাই। মহানগরীর জয়নগরত ভয়ঙ্কর ঘটনা। দুজন যুবকক চোকা অস্ত্রে আক্রমণ। পথর প্রথমে যাবর আতঙ্ক লো সৃষ্টি হয়েছিল কাজিয়ার সূত্রপাত। চুরিকাঘাটত গুরুতরভাবে আহত অঞ্জলি মোবাইল স্টোরের 2 স্বত্বাধিকারী বিটু পোদ্দার, আলোক পোদ্দার। মহানগরীর SNF নামের জিমর স্বত্বাধিকারীয়ে চোকা অস্ত্রে আক্রমণ করে দুইকে। হিরণ্য কলিতা আর হেমেন কলিতায় দুইকে আক্রমণ করার অভিযোগ। ঘটনার তদন্ত অব্যাহত রাখিছে আরক্ষীয়ে।
নগাঁও জিলা আইন সেৱা প্ৰাধিকাৰীয়ে কৰবাংগা কামগাঁৱৰ পৰা উদ্ধাৰ কৰিলে এগৰাকী মানসিক বিকাৰগ্ৰস্ত মহিলাৰ লগতে এটি শিশু। নগাঁও জিলা আইন সেৱা প্ৰাধিকাৰীৰ সম্পাদিকা মুন্মী নেওগৰ লগতে যোৱা এটি সজাতি দলে ৰহাৰ কামগাঁৱৰ অৰ্ধ আইনী সহায়ক খগেন ডেকা নামৰ লোকজনৰ ঘৰৰ পৰা মহিলা আৰু শিশুটিক উদ্ধাৰ কৰে। ৰৌতা আৰক্ষীৰ জালত পৰিল প্ৰবঞ্চক কিস্মত আলী ওৰফে ৰহিমুদ্দিন। বহু নিবনুৱা চাকৰি ভুৱা নিযুক্তি পত্ৰ দি লাখ লাখ টকা আত্মসাত কৰিছিল প্ৰবঞ্চকটোৱে। ভুক্তভোগী এজাহাৰৰ ভিত্তিত বুধবাৰে প্ৰবঞ্চক কিস্মত আলী গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। দৰঙৰ পাথৰীঘাটত এখন অচিনাক্ত বাহন উদ্ধাৰক লৈ চাঞ্চল্য। বুধবাৰে পাথৰীঘাট খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ চৌহদত উদ্ধাৰ হয় বাহনখন। বাহনখনৰ ভিতৰত লোহাৰ বিভিন্ন চোকা অস্ত্ৰৰ লগতে আপত্তিজনক সামগ্ৰী উদ্ধাৰ। মেঘালয় পঞ্জীয়নকৃত বাহনখন নিশা কোনো ডকাইতি কাণ্ড সংঘটিত কৰাৰ মানসেৰে থৈ যোৱাৰ সন্দেহ স্থানীয় লোকৰ। চামগুৰি আৰক্ষীৰ জালত দুৰ্ধৰ্ষ ড্ৰাগছ পেডলাৰ। চামগুৰিৰ বাজিয়া গাঁৱৰ পৰা আটকাধীন ড্ৰাগছ পেডলাৰটোৰ নাম আলী হুছেইন। ধৃত ড্ৰাগছ সৰবৰাহকাৰীটোৰ পৰা 59টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ। তেজপুৰৰ পলফিল্ডস্থিত ৰাষ্ট্ৰভাষা বিদ্যালয়ৰ এজন ছাত্ৰ সন্ধানহীন। দশম শ্ৰেণীত অধ্যয়নৰত তেজপুৰৰ কলিবাৰী বামুণগাঁৱৰ বিশাল ৰায় নামৰ ছাত্ৰজন মঙলবাৰে ঘৰৰ পৰা বিদ্যালয়লৈ বুলি যোৱাৰে পৰা ৰহস্যজনকভাৱে সন্ধানহীন হৈ আছে। পুনৰ বহিৰাজ্যত নিৰুদ্দেশ অসমৰ এজন যুৱক। বিগত 40 দিনে কেৰালাত নিৰুদ্দেশ হৈ আছে শিলঘাটৰ কলিয়াবৰ চাহ বাগিচা দিগম্বৰ মিত্ৰ নামৰ যুৱকজন। 12 এপ্ৰিলত কেৰালাৰ পৰা সন্ধানহীন হৈ থকা যুৱকজনক লৈ এতিয়া চিন্তাত পৰিছে পৰিয়াল। এইবাৰ চালক আৰু বিক্ৰেতাই মিলি হৰলুকি কৰিলে 4 লাখ টকাৰ ক্ৰেজি ফান মেংগ' জুইচৰ পেকেট। কামৰূপ জিলাৰ পচৰীয়া তিৰুপতি ইণ্ডাষ্ট্ৰীৰ পৰা ধন আদায় নকৰাকৈ এখন ট্ৰাকেৰে বঙাইগাঁৱৰ মা তাৰা ষ্টোৰৰ স্বত্বাধিকাৰী বিজয় ধনুকাই মেংগ' জুইচৰ পেকেটৰ কাৰ্টনখিনি লৈ যোৱাৰ অভিযোগ। যোৰহাটৰ দিল্লী পাব্লিক স্কুলৰ সমীপৰ পথৰ কাষত এগৰাকী মহিলাক উদ্ধাৰ। সোমবাৰী নিশা নিচাসক্ত অৱস্থাত স্থানীয় ৰাইজে উদ্ধাৰ কৰে মহিলাগৰাকীক। মহিলাগৰাকীক নিবলৈ এখন গাড়ীত অহা এজন লোককো স্থানীয় লোকে সন্দেহবশতঃ আটক কৰি স্থানীয় পুলিবৰ আৰক্ষীৰ হাতত গতাই দিয়ে। বিলাসীপাড়াৰ চাপত গ্ৰামত আজব ঘটনা। প্ৰেমিকাক লগ কৰিবলৈ প্ৰেমিকে অৱলম্বন কৰিলে নতুন কৌশল। চিনেমাৰ দৰে এজন প্ৰেমিকে বোৰ্খা পৰিধান কৰি চাপত গ্ৰামত লগ কৰিবলৈ গৈছিল প্ৰেমিকাক। পাছত বোৰ্খা পিন্ধা প্ৰেমিক ৰাইজৰ হাতত পৰিল ধৰা। ৰাইজে যুৱকজনক আটক কৰি গতাই দিয়ে চাপত গ্ৰাম আৰক্ষীক। মহানগৰীত খাদ্য সুৰক্ষা বিভাগৰ অভিযান। বুধবাৰে ফাঁচী বজাৰৰ ফল মাৰ্কেটত চলিল অভিযান। খাদ্য সুৰক্ষা বিভাগৰ অভিযানত জব্দ বহু পৰিমাণৰ কাৰ্বাইড দিয়া আম। মহানগৰীত খোৱা পানীৰ নাটনি। বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ মহানগৰবাসীৰ। চৰকাৰীভাৱে চলি থকা পানী যোগান ব্যৱস্থাও নিয়মীয়া নহয়। ইয়াৰ বিপৰীতে ব্যক্তিগতভাৱে একাংশই গাড়ী অটোভানেৰে পানী যোগান ধৰি আহিছে ৰাইজক। গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তৰ অবৈধ বৰিংবোৰে ভাবুকি কঢ়িয়াই আনিছে পৰিৱেশ তন্ত্ৰলৈ। ফটাখিল আম্বাৰীৰ সমীপত কালী মন্দিৰৰ কাষৰ পৰাই এটা বৰিঙৰ পৰা দৈনিক হাজাৰ হাজাৰ লিটাৰ পানী ভূগৰ্ভৰ পৰা উলিয়াই আছে। বিগত 6-7 বছৰ ধৰি এই প্ৰক্ৰিয়াৰে পানী উলিয়াই অবৈধ বেহা পাতিছে বড়ো উপাধিৰ এজন ব্যক্তিয়ে। বাৰিষা অহাৰ লগে লগে মহানগৰীৰ নবীন নগৰত ড্ৰেইনৰ কাম আৰম্ভ কৰাক লৈ স্থানীয় লোকৰ অসন্তুষ্টি প্ৰকাশ। পৰ্যাপ্ত পৰিমাণৰ সা সৰঞ্জাম উপযুক্ত কৌশল অবিহনে কেৱল কেইজনমান বনুৱাৰ জৰিয়তে আৰম্ভ কৰা কামক লৈ ক্ষোভ। নবীন নগৰৰ সচেতন ব্যক্তিৰ সেই স্থানত News18ৰ সাংবাদিকক দেখি পলায়ন PWD বিভাগৰ লোকক। লখিমপুৰৰ ঘাগৰ ঘাটতে বুৰ্গল ফেৰী লংগৰ লগাই থোৱা অৱস্থাতে বুৰ্গল কোটিটকীয়া ফেৰীখন। কোনোমতে প্ৰাণ ৰক্ষা ফেৰীখনত থকা 11 জন শ্ৰমিকৰ। ৰখাই থোৱা অৱস্থাতে বুৰিল বীৰদত্ত নামৰ জাহাজখন। উৎকট গৰমৰ বাবে গহপুৰৰ তলতলী প্ৰাথমিক বিদ্যালয়ৰ শিক্ষাৰ্থীসকলক গছৰ তলত পাঠদান কৰাইছে শিক্ষকসকলে। বিদ্যুতৰ লুকা ভাকুৰ বাবে শিক্ষাৰ্থীসকলক উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ এই পদক্ষেপ শিক্ষকসকলৰ। পংখী খণ্ডিকৰ ৰহস্যজনক মৃত্যু সন্দৰ্ভত আটাচুৰ প্ৰতিক্ৰিয়া। পংখী খণ্ডিকৰ মৃত্যু স্বাভাৱিক নহয়, এয়া এক হত্যাকাণ্ড বুলি মন্তব্য কৰে সংগঠনটোৰ কেন্দ্ৰীয় সভাপতি বসন্ত গগৈয়ে। আনহাতে আহোম জনগোষ্ঠীক জনজাতিকৰণ সন্দৰ্ভতো প্ৰতিক্ৰিয়া প্ৰকাশ আটাচু নেতৃত্বৰ। প্ৰয়াত প্ৰাক্তন মন্ত্ৰী থানেশ্বৰ বড়ো ৰঙিয়াৰ গড়কাস্থিত বাসগৃহত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল বুধবাৰে প্ৰয়াত মন্ত্ৰীগৰাকীৰ ঘৰত উপস্থিত হৈ প্ৰাক্তন মন্ত্ৰী থানেশ্বৰ বড়োৰ প্ৰতিচ্ছবিত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। নাজিৰাৰ নাগিনীজান জজলি পথ মেৰামতিৰ দাবীত স্থানীয় ৰাইজৰ প্ৰতিবাদ। স্থানীয় ৰাইজৰ অভিযোগ, দৈনিক এই পথটোৰ ওপৰেৰে শতাধিক ডাম্পাৰ চলাচলৰ বাবে পথটো দিনক দিনে অধিক বিধ্বস্ত হৈ পৰিছে। নিৰ্বাচনৰ পূৰ্বে পথটোৰ মেৰামতিৰ বাবে 6 কোটিকৈ টকা আবণ্টন হোৱাৰ পিছতো বিভাগীয় কৰ্তৃপক্ষই কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ। হাইলাকান্দিৰ মনাচেৰাত যাত্ৰীবাহী বাছ দুৰ্ঘটনাগ্ৰস্ত। মনাচেৰা ৰেল ষ্টেচনৰ সন্মুখত নিয়ন্ত্ৰণ হেৰুৱাই খুন্দিয়ালে পথৰ দাঁতিত থকা গছত। দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত হয় প্ৰায় 20 গৰাকী যাত্ৰী। চৰাইদেউ জিলাত বৃদ্ধি পাইছে HIV পজিটিভত আক্ৰান্ত লোকৰ সংখ্যা। শেহতীয়া তথ্য অনুসৰি 19 জন লোকৰ দেহত ধৰা পৰিছে HIV পজিটিভ। ইয়াৰে এজন লোক ইতিমধ্যেই মৃত্যু হোৱাৰ তথ্য পোহৰলৈ আহিছে।
আনহাতে চৰাইদেউ জিলাত এইচ আই ভি পজিটিভত আক্ৰান্ত বেছিভাগেই নিষিদ্ধ ড্ৰাগছ সেৱন কৰাৰ ফলতে এইচ আক্ৰান্ত বুলি জানিবলৈ দিয়ে চৰাইদেউ জিলা চুতীয়া স্বাস্থ্য সঞ্চালকে। শেহতীয়াকৈ দুদিনমান আগতে ড্ৰাগছ সেৱন কৰা এজন লোক দুৰ্ঘটনাত পতিত হৈ চিকিৎসাধীন হোৱা তেজ পৰীক্ষা কৰোঁতে ধৰা পৰিল এইচ আক্ৰান্তৰ কথা। গোলাঘাটৰ বিভিন্ন প্ৰান্তত বলিয়া কুকুৰৰ সন্ত্ৰাস। এটা বলিয়া কুকুৰে কামুৰিলে 35গৰাকীকৈ লোকক। বলিয়া কুকুৰটোৰ আক্ৰমণৰ বলি হোৱা এজন লোক বৰ্তমানেও গোলাঘাট চিভিলত চিকিৎসাধীন হৈ আছে। মঙলদৈত অভিলেখ দামত বিক্ৰী এখন ফুলাম গামোচা। দৰঙৰ দাহী অৰ্জুনতল শ্ৰীবিষ্ণু মন্দিৰত ফুলাম থলুৱা গামোচাখন 2,05,000 টকাত বিক্ৰী। থলুৱা শিপিনীৰ দ্বাৰা তৈয়াৰ কৰা দেৱবস্ত্ৰ হিচাপে নামাংকৃত এই গামোচাখন মঙলদৈ টেঙাবাৰীৰ ৰাকেশ শৰ্মাই তেওঁৰ মাতৃ প্ৰয়াত মিনু দেৱীৰ নামত নিলামযোগে ক্ৰয় কৰে। কামপুৰৰ পুঠিমাৰী পথৰ কাষত থকা বিদ্যুৎ পৰিবাহী তাঁৰত লাগি এজন লোকৰ মৃত্যু। মৃত লোকজন উত্তৰ প্ৰদেশৰ অশোক কুমাৰ যাদৱ। ধান কটা মেচিনৰ ওপৰত উঠি যাওঁতে পথৰ কাষত থকা বিদ্যুৎ পৰিবাহী তাঁৰত লাগি অশোক কুমাৰ যাদৱৰ মৃত্যু। ৰাজ্যৰ বিভিন্ন জিলাৰ লগতে বৰপেটা জিলাৰ যক্ষ্মা কেন্দ্ৰটো ঔষধৰ নাটনি। ৰোগীৰ বিপৰীতে বৰপেটাত পৰ্যাপ্ত পৰিমাণে নাই যক্ষ্মা ৰোগৰ ঔষধ। ঔষধ বিচাৰি এতিয়া হাহাকাৰ ৰোগীসকলৰ। বৰপেটা জিলাৰ যক্ষ্মা বিষয়া ডাক্তৰ গুণীন্দ্ৰ নাথ দাসৰ তথ্য অনুসৰি বৰপেটা জিলাৰ চিনাক্ত হোৱা যক্ষ্মা ৰোগীৰ সংখ্যা 588জন। বাহিৰত চিনাক্ত হোৱা ৰোগীৰ সংখ্যা 14জন। বৰপেটা জিলাত মুঠ যক্ষ্মা ৰোগীৰ সংখ্যা 602জন। চলিত মাহৰ ভিতৰতে যক্ষ্মা ৰোগৰ ঔষধৰ নাটনি দূৰ হ'ব বুলি আশা প্ৰকাশ কৰে ডাক্তৰ গুণীন্দ্ৰ নাথ দাসে। প্ৰচণ্ড গৰমে প্ৰভাৱ নপৰা এখন ব্যতিক্ৰমী বিদ্যালয় বৈৰাবাৰী টাউন ছেকেণ্ডেৰী স্কুলত নপৰে গৰমৰ প্ৰভাৱ। কিয়নো এই স্কুলখনৰ ভিতৰত আছে বিভিন্ন প্ৰকাৰৰ সাজজোপা, প্ৰকাণ্ড প্ৰকাণ্ড গছ, যাৰ বাবে পুৱাৰ পৰা সন্ধিয়ালৈকে সকলো সময়তে ৰ'দৰ প্ৰকোপে ঢুকি নাপায় এই বিদ্যালয়খনক। গোগামুখত স্বামী পুত্ৰক এৰি বিজেপি বুথৰ সম্পাদিকা পলাল পৰপুৰুষলৈ। লখিমপুৰত অনুষ্ঠিত বিজেপিৰ প্ৰচাৰ সভালৈ মানুহ নিবৰ বাবে দিয়া গাড়ীৰ চালক জান্তু চুটিয়াৰ সৈতে প্ৰেমত পৰি পলাল গোগামুখৰ চাউলধোৱা বালিগাঁৱৰ অঞ্জুমণি বৰা নামৰ মহিলাগৰাকী। ছ'চিয়েল মিডিয়াত অহা বিজ্ঞাপনৰ পৰা সামগ্ৰী ক্ৰয় কৰি এতিয়া বিপদত পৰিছে কলিয়াবৰৰ এজন যুৱক। শিলঘাটৰ অজয় মণ্ডল নামৰ যুৱকজনে ছ'চিয়েল মিডিয়াত বিজ্ঞাপন দেখি 690 টকাৰ তেল অৰ্ডাৰ কৰিছিল। প্ৰায় এমাহৰ পাছত ভাৰতীয় ডাক সেৱাযোগে আহি পোৱা সামগ্ৰীৰ মূল্য 690 টকাৰ পৰিৱৰ্তে হ'লগৈ 3,000ৰো অধিক। হাজোৰ বুল্লুটত গাঁও প্ৰধান নৰেশ্বৰ কলিতাৰ ভূমি একাংশ সন্দেহজনক নাগৰিকে দখল কৰাৰ অভিযোগ। গাঁও প্ৰধানগৰাকী অসুস্থ হৈ থকাৰ সুযোগ গ্ৰহণ কৰিছে ভূমাফিয়াই। এক নম্বৰ চোৰাবাৰী হাজো নলবাৰী পথৰ দাঁতিত থকা নৰেশ্বৰ কলিতাৰ ভূমিত ভূমাফিয়াই মাটি ভৰোৱাৰ লগতে পকী খুঁটা স্থাপনৰো অভিযোগ। আনহাতে হাজো ৰাজচক্ৰ লাটমণ্ডল নাছিৰুদ্দিন আহমেদেও এই কাৰ্যত ভূমাফিয়াক সহযোগ কৰাৰ অভিযোগ নৰেশ্বৰ কলিতাৰ পৰিয়ালৰ। ভূমাফিয়াৰ দলটোৰ 3টা দুৰ্বৃত্ত আলাউদ্দিন আলী, শামছুল আলী আৰু মদিন আলীক ইতিমধ্যে চিনাক্ত কৰা হৈছে। শালবাৰী বেকী নৈত চলিছে অবাধ খনন প্ৰক্ৰিয়া। বাক্সা জিলাৰ শালবাৰী মহকুমাৰ অন্তৰ্গত নাৰায়ণগুৰি, খাগ্ৰাবাৰী, মৈথাবাৰীৰ বেকী নৈত একাংশ ভূবাফিয়াই জে চি বিৰে চলাইছে খনন প্ৰক্ৰিয়া। এফালে চৰকাৰে খহনীয়া প্ৰতিৰোধৰ কাম কৰিছে, আনফালে দিনে নিশাই চলিছে খনন। অসমমালাৰ অধীনত ডিগবৈ দিৰাকৰ পৰা পেঙেৰি চাৰিআলিলৈকে নিৰ্মাণৰত পথৰ বাবে প্ৰায় 800টা পৰিয়ালে আজিলৈকে নাপালে ক্ষতিপূৰণ। ডি আই পি এল নামৰ নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ কাৰ্যালয়ত তলা লগাই আন্দোলনৰ হুংকাৰ ক্ষতিগ্ৰস্ত পৰিয়ালৰ। পৰ্যায়ত ডবকা চিকিৎসালয়ত আয়ুষ্মান ঔষধ যোগান জননী সুৰক্ষা যোজনা আঁচনিৰ নামত কোটি কোটি টকা দুৰ্নীতিৰ অভিযোগ। জিলা আয়ুক্ত লাচিত কুমাৰ দাসৰ নিৰ্দেশত হোজাই জিলা স্বাস্থ্য বিভাগে এই সন্দৰ্ভত আৰম্ভ কৰিছে তদন্ত। ৰাজ্যৰ কৃষকলৈ সুখবৰ কঢ়িয়াই বোকাঘাটৰ পৰা কলকাতা, উৰিষ্যা, ঝাৰখণ্ডলৈ 6 কোটি টকাৰ প্ৰায় 9,000 মেট্ৰিক টন ৰঙালাও ৰপ্তানি কৰা হৈছে। অৰ্জুনা F1 আৰু EW137 প্ৰজাতিৰ ৰঙালাও প্ৰতিদিনে ৰপ্তানি হৈছে বহিৰাজ্যলৈ। বুধবাৰে কৃষিমন্ত্ৰী অতুল বৰাই বোকাঘাটৰ বিভিন্ন প্ৰান্তৰ পৰা কলকাতা আৰু উৰিষ্যালৈ ৰপ্তানি কৰা ৰঙালাওৰ গাড়ী কাষত উপস্থিত হৈ কৃষকসকলক উৎসাহিত কৰে। লগতে সকলোকে কৃষিত মনোনিৱেশ কৰি চৰকাৰৰ সুবিধাসমূহ ল'বলৈও আহ্বান জনায় কৃষিমন্ত্ৰীয়ে। নগাঁৱৰ কঠীয়াতলীৰ বৰহোলা গাঁৱত ভয়ংকৰ অগ্নিকাণ্ড। বিধ্বংসী অগ্নিকাণ্ডত জাহ গ'ল ৰঞ্জিত নাথ নামৰ লোকজনৰ ঘৰ। ভয়াৱহ অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে জাহ যায় পেটে ভাতে খাই জীৱিকা নিৰ্বাহ কৰা ৰঞ্জিত নাথৰ পৰিয়ালৰ ঘৰ। ওদালগুৰিৰ ছৈবাৰীত উন্নয়নৰ ফুকুলা স্বৰূপ। ছৈবাৰীত বাট পথৰ দুৰৱস্থা। নোৱা নৈৰ প্ৰবল খহনীয়াত ভাবুকি কঢ়িয়াইছে বৃহত্তৰ অঞ্চলটোলৈ। বিগত 6 বছৰ পূৰ্বে নোৱা নৈৰ ওপৰত নিৰ্মাণ কাৰ্য আৰম্ভ কৰা দলংখনৰ নিৰ্মাণৰ কামো খহনীয়াৰ বাবে সম্পূৰ্ণ কৰিব নোৱাৰিলে ঠিকাদাৰে। ভাৰতীয় তেল নিগমৰ সংগ্ৰহালয়ত পবিত্ৰ নৌকা অৰ্পণ কৰিলে শ্ৰী শ্ৰী বদলা পদ্মাতা সেৱা কমিটীয়ে। শ্ৰী শ্ৰী বদলা পদ্মাতা পুৰুষৰ 478 সংখ্যক আৱিৰ্ভাৱ মহোৎসৱ উপলক্ষে অনুষ্ঠিত সমন্বয় সাংস্কৃতিক সমাৰোহৰ সাংস্কৃতিক শোভাযাত্ৰাৰ ভাগৱত ভ্ৰমণত ব্যৱহৃত হৈছিল এই ঘিলা ফুৰুৱা নৌকাখন।
আহোম রাজত্বকালতে বৈশিষ্ট্য সন্ধ্যাচল পাহাড়ত স্থাপন হওয়া অরুন্ধতী মন্দিরের অবস্থা এতিয়া শোচনীয়। যিকোনো মুহূর্তত খহি পড়িব পাৰে অরুন্ধতী মন্দিরের দেওয়াল আর মন্দিরের কীর্তিচিহ্ন। ছশ বছর পুরনি এই মন্দির জহি খহি যাওয়ার উপক্রম হওয়াত এতিয়া প্রশাসনক সংরক্ষণের দাবি তুলিছে পুরোহিত আর স্থানীয় লোকে। উত্তর গুয়াহাটির রজাদুয়ারর আনন্দরাম বরুয়া ভাষা কলা সংস্কৃতি সংস্থাত নির্মাণরত অতিথিশালা পরিদর্শন করলে শিক্ষামন্ত্রী ডক্টর রণোজ পেগুয়ে। মঙ্গলবারে আনন্দরাম বরুয়ার 147 সংখ্যক উপজা দিনের অনুষ্ঠানত ভাগ লওয়ার ডক্টর রণোজ পেগুয়ে পরিদর্শন করলে প্রস্তাবিত অতিথিশালার স্থান। গোয়ালপাড়ার মাকুড়ীত বন্যহস্তির উপদ্রব। মঙ্গলবারে উড়েটু নিশা বন্যহস্তির জাকে মাকুড়ি অঞ্চলত উপদ্রব চলায়। বুধবারে পুয়া জনবসতিপূর্ণ অঞ্চলটির পর বন্যহস্তির জাক ওলাই আহি 17 নম্বর রাষ্ট্রীয় ঘাইপথ পার হয়ে পঞ্চরত্ন পাহাড়ত অবস্থান করে। নুমলীগড়ের মরঙীর লেটেকুজান চাহ বাগিচাত বন্যহস্তির ত্রাস। দৈনিক চাহ বাগিচাত অবস্থান করে নিশার ভাগত জনাঞ্চলত প্রবেশ করে চলাই আহিছে উপদ্রব, যার বাবে খাদ্যর সন্ধানত বনাঞ্চলের পর ওলাই আহি আশ্রয় লৈছে চাহ বাগিচাত। তামুলপুরের জালার কলবস্তি গাঁত হাতি মানুষের সংঘাত দূরীকরণের বিশেষ পদক্ষেপ। আরণ্যক আর বন বিভাগের যৌথ উদ্যোগত পরীক্ষামূলকভাবে নেমু ফেন্সিং আরম্ভ করেছে গাঁখন। প্রথমবারের আরম্ভ করেছে এই পদক্ষেপ। ঠায়ে ঠায়ে এডিএস কমিটির সহযোগত প্রস্তুত করা হয়েছে নেমু ফেন্সিংয়ের রোডম্যাপ। সম্ভাব্য বান পরিস্থিতির মোকাবিলা করবলে সাজু হয়েছে কাজিরঙা রাষ্ট্রীয় উদ্যান কর্তৃপক্ষ। বানর সময়ত রাষ্ট্রীয় ঘাইপথর সুরক্ষার বানরপর পরিত্রাণ পাবলে রাষ্ট্রীয় উদ্যানের দাঁতি কাষরীয় অঞ্চল ওলাই অহা বন্যপ্রাণী সুরক্ষার রাষ্ট্রীয় উদ্যান কর্তৃপক্ষ গ্রহণ করেছে বিশেষ পদক্ষেপ। আগন্তুক বান পরিস্থিতিক মঙ্গলবারে গোলাঘাট, নগাঁও, কার্বি আংলং জেলা প্রশাসন আর আরক্ষী প্রশাসনের স্বেচ্ছাসেবী জাতীয় সংগঠনের আলোচনায় মিলিত হয় রাষ্ট্রীয় উদ্যান কর্তৃপক্ষ। জরিয়াত কছারী গাঁত সাপর আতঙ্ক। শুয়নি কোঠাত ওলাল 25-26টা বিষাক্ত সাপর পোয়ালি। বিষাক্ত সাপর ভয়ত ঘর দুয়ার এরি পলায়ন এটি পরিয়ালর। জরিয়ার কছারী গাঁর রুস্তম আলীর ঘরত এই ঘটনা। শুয়নি কোঠার মাটির তলপর ওলাইছে বিষাক্ত সাপর পোয়ালি। মেঘালয় জয়ন্তিয়া হিলসর একটা গির্জাত অগ্নিকাণ্ড। বুধবারে পুয়তি নিশা জলিল প্রেস বাইটেরিয়ান গির্জাঘর। গির্জাটোর 95% প্রশ্নকৃত অগ্নিকাণ্ডর কারণ জানিব পৰা হোৱা নাই এতিয়াও। গহপুরত তরমুজের খেতি করা কৃষকে পোয়া নাই উচিত মূল্য। পানির দরত প্রতি কেজি 10 টাকা বিক্রি করবল হয়েছে গহপুরের জয়পুরের নবীন বসুমতারী নামক কৃষকজনে। 20 বিঘা পরিসরের ভূমিত তরমুজের খেতি করেছিল। গ্রাহকের অভাবত নষ্ট হয়েছে বহু তরমুজ। সাইকেলেরে দিল্লীলে যাত্রা কলিয়াবর কোদারত আলির। এখন গামোচাত প্রকৃতি সংরক্ষণের মূল উদ্দেশ্য আগত রাখি মুঠ 12টা সমস্যা লিপিবদ্ধ করে যাত্রা করেছে কোদারত আলিয়ে। সমস্যাসম দিল্লির সংবাদ মাধ্যমের সম্মুখে উপস্থাপন করার লক্ষ্যে আরম্ভ করেছে সাইকেলের যাত্রা। কোকরাঝারত দুতমার পশ্চিম ডাঙর খুঁটির জলেশ্বর ব্রহ্মর স্বাবলম্বিতা নিদর্শন। জলেশ্বর ব্রহ্মই বাঁহ, বেতেরে সোফা, টি টেবিল, ফল মূল থা, খরাহি, চকী টেবিল প্রস্তুত করে সমগ্র ভারতবর্ষের চুবুরিয়া, ভূটান, নেপাল আদি দেশত অনুষ্ঠিত বহুকেক বাণিজ্য মেলাত অংশগ্রহণ করে সমাদর লাভ করেছে। বরিয়নী গিবন অভয়ারণ্য ট্রেল বিভাগের মরণ ফান। গিবন অভয়ারণ্যের মাজেরে বৈদ্যুতিক চালিত ট্রেইনের বাবে স্থাপন করা হাই ভোল্টেজ তারে হলো বান্দরলে কহিয়াইছে অশনি সংকেত, যার বাবে শঙ্কিত হয়ে পড়েছে প্রকৃতিপ্রেমী সকল। 11 কোটি টাকা ব্যয়ে শিবসাগরের খনামুখত স্থাপন হয়েছিল খনামুখ প্রাথমিক স্বাস্থ্য কেন্দ্র। এই স্বাস্থ্য কেন্দ্রত নিযুক্তি দিয়া হয়েছিল চিকিৎসক, নার্স, চিকিৎসা গৃহর উপরও নির্মাণ করা হয়েছিল বহুকেটা কোয়ার্টার। কিন্তু পরিতাপর কথা যে রোগীর চিকিৎসার বাবে আজি পর্যন্ত মুকলি নহল স্বাস্থ্য কেন্দ্রটি। গহপুরত ম্যালেরিয়া বিভাগের বিশেষ পদক্ষেপ। ডেঙ্গি, জাপানিজ এনসেফেলাইটিস, ম্যালেরিয়া আদি রোগের পরিত্রাণ পাবলে রাইজর মাজত সজাগতার অভিযান বিভাগটোর। বিশেষকৈ মে মাহর পর আগস্ট মাহলকে মহর বংশবৃদ্ধি হওয়ার ফলত এই রোগসমূহে দেখা দিয়ার আশঙ্কাত গহপুরের বিভিন্ন প্রান্তত সজাগতার অভিযান। শ্রী শ্রী রামচরণ ঠাকুর আতা সত্রত বার্ষিক পালনা মহোৎসবর আয়োজন। বুদ্ধ পূর্ণিমা উপলক্ষে তিনদিনিয়াক আয়োজন করা 92 সংখ্যক পালনা মহোৎসব বীরনাম সমারোহ নামে সামরণি করব। আধ্যাত্মিক গুণেরে প্রতিভা সম্পন্ন এজন 13 বছরীয় কিশোরে গহপুরের গুয়াধরাত ভাগবত পাঠ আর বাক্যারে মন মহিলা অগণন ভক্তক। মরিগাঁওর প্রিয়দর্শন ডেকা নামর কিশোরজনে বরনামঘরত অবিরতভাবে পাঠর লগতে উপস্থিত রাইজর মাজত আগবড়ালে ভাগবত বাক্যা। মানস রাষ্ট্রীয় উদ্যানত পর্যটকের ক্যামেরাত বন্দী হল নান্দনিক দৃশ্য। আগে আগে গৌরব এশিঙিয়া গড়, পিছে পিছে পর্যটকের দল। মানস রাষ্ট্রীয় উদ্যানের বাঁহবাড়ি রেঞ্জত দেখা গেল এই দৃশ্য। হোমিওপেথিক চিকিৎসক ডক্টর কল্যাণ দত্ত গুপ্তার মৃত্যু। মৃত্যুর সময় তেওঁর বয়স আছিল 88 বছর। কেবল এজন চিকিৎসক হিসাবে নহয় তেখেত এগৰাকী সমাজ সেৱকও আছিল। উত্তর পূব ভারত তথা গোটেই ভারতবর্ষের উপরও বিদেশতো রোগীর চিকিৎসা সেবা আগবাই সুনাম অর্জন করেছিল চিকিৎসকগৰাকীয়ে।
শাস্ত্ৰীয় সংগীতৰ বিখ্যাত প্ৰতিষ্ঠান ভাটখান্দে সংগীত বিদ্যালয়ৰ পঞ্জীয়ক মীৰা মাথুৰৰ দেহাৱসান ভাৰতৰ বিখ্যাত সংগীত শিক্ষা প্ৰতিষ্ঠানটোৰ প্ৰকাশন বিভাগৰ সৈতে জড়িত মাথুৰৰ মৃত্যুত ভাৰতৰ সংগীত ক্ষেত্ৰত শোকৰ ছাঁ উত্তৰ প্ৰদেশৰ লক্ষ্ণৌত হৃদৰোগত আক্ৰান্ত হৈ মৃত্যুমুখত পৰে সংগীত শিল্পীগৰাকী মুম্বাইৰ পান্ত নগৰ লক্ষ্মীনগৰৰ ঘাট কুপাৰত ভয়ংকৰ ঘটনা এমিৰেটছ বিমানৰ সংঘৰ্ষত 40টা ফ্লেমিংগোৰ মৃত্যু মৃত ফ্লেমিংগোকেইটা উদ্ধাৰ কৰি প্ৰেৰণ কৰা হয় মৰণোত্তৰ পৰীক্ষাৰ বাবে এমিৰেটছৰ 777 বয়িং বিমানখনৰ খুন্দাত মৃত্যু হয় ফ্লেমিংগোকেইটাৰ শীঘ্ৰেই প্ৰাণ পাব মাজুলীৰ আয়ুস ৰেখা তুনি নদীয়ে ইতিমধ্যে তুনি নদী নিষ্কাশনৰ বাবে ৰাজ্য চৰকাৰৰ জলসম্পদ বিভাগৰ দ্বাৰা অনুমোদিত 22 কোটি টকাৰ আঁচনিৰ কাম নিৰ্ণায় গতিৰে আগবাঢ়িছে কেৰেলাৰ পৰা অনা হায়াচিন্থ হাৰ্ভেষ্টাৰ মেচিনেৰে নদীখনৰ পিতনি আৰু মেটেকা নিষ্কাশনৰ কাম কৰি আছে